নমস্কার, জি আই জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ এটা নতুন খবৰ সম্পৰ্কত। বিশেষভাৱে যিসকল নগৰীয়া অঞ্চলৰ মহিলা আছে সেই মহিলাসকলৰ বাবে এটা অতি ভাল আৰু গুৰুত্বপূৰ্ণ খবৰ আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত যিবিলাক আত্মসহায়ক গোট আছিলে সেই আত্মসহায়ক গোটবিলাকক বিশেষভাৱে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে 10,000কৈ টকা দিবৰ বাবে ফৰ্ম ফিল আপ ইতিমধ্যে হৈ আছে, আপোনালোক সকলোৱে জানে। আৰু এই সম্পৰ্কত আমি বিভিন্ন ধৰণৰ ভিডিঅ' ইতিমধ্যে আপলোড দিছোঁ, আপোনালোক বহুতে চাইছে আৰু কমেণ্টো কৰিছে, তাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। বিশেষভাৱে যিসকল নগৰীয়া অঞ্চলৰ আত্মসহায়ক গোট আছে সেই নগৰীয়া অঞ্চলৰ আত্মসহায়ক গোটবিলাকক মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ জৰিয়তে প্ৰথম পৰ্যায়ত সামৰি লোৱা হোৱা নাছিল। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত যিবিলাক আত্মসহায়ক গোট আছে তাৰ যিসকল সদস্যা তেওঁলোকেহে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ ফৰ্মসমূহ লাভ কৰিছিল আৰু ইতিমধ্যে এই ফৰ্মসমূহ জমা দিয়াৰ তাৰিখো ঘোষণা কৰা হৈছে। যিহেতু আপোনালোক সকলোৱে জানে 1, 2, 3, 4, 5, 6 তাৰিখৰ ভিতৰত ফৰ্মসমূহ জমা দিব লাগিব। এতিয়া কিন্তু শেহতীয়াকৈ নগৰীয়া অঞ্চলৰ বা পৌৰ নিগম অঞ্চলৰ যিবিলাক আত্মসহায়ক গোট আছে সেই গোটবিলাকৰ মহিলাসকলেও এই 10,000 টকা লাভ কৰিবলৈ সক্ষম হ'ব, যিহেতু মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান নগৰীয়াও ইতিমধ্যে আৰম্ভ হৈ গৈছে। মানে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান নগৰীয়াৰ অধীনত যিসমূহ ফৰ্ম সেই ফৰ্মসমূহ মহিলাসকলক ইতিমধ্যে দিয়া হৈছে। মানে পৌৰ নিগমৰ অধীনৰ বা নগৰীয়া অঞ্চলৰ যিবিলাক HSG আছে সেই HSG সদস্যাসকলে ইতিমধ্যে এই ফৰ্মখন লাভ কৰিছে। এইখন হ'ল মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান নগৰীয়াৰ যিখন ফৰ্ম সেই ফৰ্মখন। আজি ভিডিঅ'টোত আমি সবিশেষ এই ফৰ্মখন কেনেকৈ আপোনালোকে ফিল আপ কৰিব সেই সম্পৰ্কে আলোচনা কৰিম। মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযান নগৰীয়াৰ ফৰ্মখন গ্ৰামীণ যিখন ফৰ্ম আছিলে মানে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত যিখন ফৰ্ম দিয়া হৈছিলে সেই ফৰ্মখনৰ পৰা এইখন অকণমান বেলেগ হয়, লগতে বিজনেছ প্লেনখনো বেলেগ হয়। গতিকে আপোনালোকে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব সেই সম্পৰ্কত জানি লওক। পৌৰ নিগম অঞ্চলৰ যিবিলাক ALF আছে মানে এৰিয়া লেভেল ফেডাৰেশ্যন আছে সেই এৰিয়া লেভেল ফেডাৰেশ্যনৰ আণ্ডাৰত এই ফৰ্মসমূহ আত্মসহায়ক গোটবিলাকক দিয়া হৈছে। যেনেকৈ VOI ফৰ্মসমূহ দিছিলে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানত, যেনেকৈ ভিলেজ অৰ্গেনাইজেশ্যন আছে ঠিক একেদৰে অসম ৰাজ্যিক নগৰীয়া জীৱিকা অভিযানত আছে ALF মানে এৰিয়া লেভেল ফেডাৰেশ্যন। এই এৰিয়া লেভেল ফেডাৰেশ্যনৰ অধীনত এই ফৰ্মসমূহ দিয়া হৈছে আত্মসহায়ক গোটৰ মহিলাসকলক। ফৰ্মসমূহ দিওঁতে আপোনালোকে এটা ছিৰিয়েল নাম্বাৰ পাব, সেই ছিৰিয়েল নাম্বাৰটো আপোনালোকক এনেকৈ দিয়ে দিব, সুমুৱাই দিব। সেই ছিৰিয়েল নাম্বাৰটো আপোনালোকক যদি ঘৰটোৰ বাহিৰত লিখি দিছে তেতিয়াহ'লে আপোনালোকে ঘৰটোত ছিৰিয়েল নাম্বাৰটো ভৰাই দিব, আৰু যদি ছিৰিয়েল নাম্বাৰটো ঘৰটোতে লিখি দিছে তেতিয়াহ'লে আপোনালোকে সেই ক্ষেত্ৰত একো কৰিব নালাগে। নেক্সট চাওক আত্মসহায়ক গোটৰ সদস্যাৰ নাম, মানে নেম অফ দ্য HSG মেম্বাৰ, আপোনালোকে আপোনালোকৰ নিজৰ নাম লিখিব। আত্মসহায়ক গোটৰ নাম মানে HSG নেম, আপোনালোকৰ যিটো আত্মসহায়ক সেই আত্মসহায়ক গোটটোৰ নাম লিখিব। এইখিনি লিখোঁতে আপোনালোকে কেপিটেল লেটাৰত লিখিলেই ভাল হ'ব, যিহেতু কেপিটেল লেটাৰত যদি আপোনালোকে পুৰায় তেতিয়াহ'লে ভুল হোৱাৰ কোনো সম্ভাৱনা নাথাকে, কিন্তু অসমীয়াতো লিখিব পাৰে, মাত্ৰ স্পষ্ট আৰু ধুনীয়াকৈ লিখিব। নেক্সট আহিলে আত্মসহায়ক গোটৰ MIS কোড। এতিয়া আত্মসহায়ক গোটৰ MIS কোড, এই MIS কোডটো আপোনালোকে বিশেষকৈ এৰিয়া লেভেল ফেডাৰেশ্যনৰ যিসকল বিষয়ববীয়া আছে তেখেতসকলৰ পৰা আপোনালোকে এইটো পাব। নেক্সট আহিলে মোবাইল নাম্বাৰ, মোবাইল নাম্বাৰ আপোনালোকে ইয়াত ভৰাই দিব, মোবাইল নাম্বাৰ এটা এটাকৈ ধুনীয়াকৈ লিখিব। নেক্সট চাওক জাতি মানে কাষ্ট, সাধাৰণ যদি হয় তেতিয়া সাধাৰণৰ ঘৰত আপোনালোকে টিক মাৰ্ক দিব, অন্যান্য পিছপৰা শ্ৰেণী OBC হয় তেতিয়াহ'লে আপোনালোকে এইটো ঘৰত টিক দিব। অনুসূচিত জনজাতি ST বা অনুসূচিত জনজাতি তেতিয়া আপোনালোকে এইটো ঘৰত টিক দিব। নেক্সট অনুসূচিত জাতি SC তেতিয়া আপোনালোকে এইটো ঘৰত টিক দিব। নেক্সট চাওক আবেদনকাৰী মৰাণ মটক জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় নেকি, যদি আপোনালোক মৰাণ মটক জনগোষ্ঠীৰ অন্তৰ্ভুক্ত হয় তেতিয়াহ'লে হয়ত আপোনালোকে টিক মাৰ্ক দিব, মানে ৰাইট চিন এটা দিব, যদি নহয় তেতিয়া নহয়ত আপোনালোকে ৰাইট চিন দিব। নেক্সট আহিলে আবেদনকাৰী চাহ জনজাতিৰ অন্তৰ্ভুক্ত নেকি, যদি আপোনালোক ট্ৰি ট্ৰাইবছ হয় তেতিয়াহ'লে আপোনালোকে হয়ত দিব ৰাইট চিনটো, যদি নহয় তেতিয়া নহয়ত দিব। নেক্সট আহিলে ছেভিং বেংক একাউণ্ট নাম্বাৰ, এই একাউণ্ট নাম্বাৰটো সকলোতকৈ বেছি গুৰুত্বপূৰ্ণ হয়, গতিকে একাউণ্ট নাম্বাৰটো আপোনালোকে ইয়াত এটা এটাকৈ ভৰাব আৰু খুব সাৱধানে ভৰাব, যাতে একাউণ্ট নাম্বাৰটো ভৰাওঁতে আপোনালোকে পিছত
হোৱাইট এনাৰ মাৰিবলগীয়া নহয়, কোনো ধৰণৰ ভুল নহয় আৰু সংখ্যাকেইটা স্পষ্টকৈ ভৰাব। যিহেতু এই ফৰ্মখনৰ একেবাৰে গুৰুত্বপূৰ্ণ বিষয়টো হৈছে একাউণ্ট নাম্বাৰ, যিহেতু ডিবিটি ছিষ্টেমত পইচাটো আপোনালোকৰ সোমাব, ইয়াত কোনো ধৰণৰ মধ্য ভোগী নাথাকে, মানে ডাইৰেক্ট চৰকাৰে পইচা দিব আপোনাৰ একাউণ্টত সোমাব। গতিকে একাউণ্ট নাম্বাৰটোত যদি কিবা খেলিমেলি হয় পইচা সোমোৱাৰ সম্ভাৱনা কিন্তু কম থাকিব। নেক্সট আহিল বেংকৰ নাম। এতিয়া বেংকৰ নামটো আপোনালোকে কেপিটেল লেটাৰ ধুনীয়াকৈ লিখিব। নেক্সট আহিলে শাখাৰ নাম, ব্ৰাঞ্চ নেম, আপোনাৰ বেংকৰ যিটো শাখা সেই শাখাটো উল্লেখ কৰক। নেক্সট IFS কোড, এই IFS কোডটো সাৱধান, IFS কোড ভৰাওঁতে বহুতে ভুল কৰে। নেক্সট আহিলে পৌৰ নিগম, এতিয়া আপোনালোক কোনটো পৌৰ নিগম বা সভাৰ অন্তৰ্ভুক্ত সেইটো ইয়াত উল্লেখ কৰক। নেক্সট আহিলে ৱাৰ্ড নম্বৰ ইয়াত ভৰাওক। নেক্সট আহিলে ৰাজহ চক্ৰ, মানে ৰেভিনিউ চাৰ্কুলটো আপোনালোকৰ কি হয় সেইটো এইটো ঘৰত ধুনীয়াকৈ লিখিব। নেক্সট আহিলে ডিষ্ট্ৰিক্ট নেম আপোনালোকে উল্লেখ কৰিব। নেক্সট চাওক বিধানসভা সমষ্টিৰ নাম, মানে শেহতীয়াকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগৰ প্ৰতিবেদন অনুসৰি, এইটো লিখোঁতে আপোনালোকে এটা কথা মন কৰিব, যিহেতু আজি অলপ দিনৰ আগতে আমাৰ ডিলিমিটেশ্যন হৈছে, মানে আমাৰ যিবিলাক সমষ্টি সেই সমষ্টিবিলাক পুনৰ নিৰ্ধাৰণ কৰা হৈছে। আপুনি যিটো সমষ্টি আছিলে সেই সমষ্টিটো পুনৰ নিৰ্ধাৰণ কৰোঁতে সলনি হ'ল নেকি, যদি সলনি হ'ল তেতিয়াহ'লে নতুন যিটো সমষ্টিত আপুনি অন্তৰ্ভুক্ত হৈছে সেই সমষ্টিটো লিখিব, আগৰ যিটো সমষ্টি সেইটো কিন্তু আপোনালোকে ইয়াত উল্লেখ নকৰিব, ঠিক আছে। নেক্সট আহিলে ভোটাৰ পৰিচয় পত্ৰ, ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰৰ নং, এতিয়া আপোনাৰ যিখন EPIC ID নম্বৰ আছে সেই নম্বৰটো ইয়াত আপোনালোকে উল্লেখ কৰক। নেক্সট আহিলে ভোটগ্ৰহণ কেন্দ্ৰৰ নাম, নেক্সট আহিলে ভোটগ্ৰহণ কেন্দ্ৰ নং, এতিয়া সেই যিটো ভোটগ্ৰহণ কেন্দ্ৰৰ নাম তাৰ যিটো নাম্বাৰ সেই নাম্বাৰটো ইয়াত উল্লেখ কৰক। নেক্সট আহিলে সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয়, এতিয়া চাওক নাম্বাৰ অফ চিলড্ৰেন, আপোনাৰ চিলড্ৰেন কিমান আছে সেইটো ইয়াত উল্লেখ কৰক, যিহেতু চিলড্ৰেনৰ সম্পৰ্কত যিখন গাইডলাইনছ আছে সেই সম্পৰ্কে চাগে আপোনালোকে জানেই যে জেনেৰেলৰ 3টা সন্তান থাকিব লাগে। নেক্সট SC ST সেইসকলৰ 4টা সন্তানৰ ভিতৰত হ'লে এই আঁচনিখনৰ সুবিধা পাব, গতিকে গাইডলাইনছখিনি তলত আছে আপোনালোকে চাই ল'ব। নেক্সট আহিলে বিদ্যালয়লৈ যোৱা 3 আৰু 14 বছৰ বয়সৰ কন্যা সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয়, কিন্তু কন্যা সন্তান 3ৰ পৰা 14 বছৰ ওপৰত হ'ল, সেই কন্যা সন্তান থকা যিগৰাকী সদস্যা তেখেতে ইয়াত একো দিব নালাগে, যিহেতু তেখেতৰ কন্যা সন্তান ইতিমধ্যে পঢ়ি শুনি ডাঙৰ হ'ল, গতিকে তেখেতৰ ইয়াত উল্লেখ কৰাৰ একো কথা নাই, গতিকে তেখেতে এইটো একো নিলিখিলেও হ'ব। নেক্সট আহিলে বিদ্যালয়ত কন্যা সন্তানৰ নামভৰ্তি কৰোৱা হৈছে নে নাই যদি প্ৰযোজ্য হয়, গতিকে 3ৰ পৰা 14 বছৰ বয়সৰ যিসকলৰ কন্যা সন্তান আছে তেখেতসকলে কন্যা সন্তানৰ সংখ্যা ইয়াত উল্লেখ কৰিব, যিসকলৰ নাই বা যিসকলৰ 3ৰ পৰা 14 বছৰৰ ভিতৰত কন্যা সন্তানৰ বয়স তাতকৈ বেছি হয়, 3ৰ পৰা 14 বছৰৰ ওপৰৰ যিসকলৰ কন্যা সন্তান আছে তেখেতে ইয়াত একো নিলিখিলেও হ'ব। নেক্সট বিদ্যালয়ত কন্যা সন্তানৰ নামভৰ্তি কৰোৱা হৈছেনে নাই যদি প্ৰযোজ্য হয় তেতিয়া লিখিব, যদি প্ৰযোজ্য নহয় লিখিব নালাগে। নেক্সট আহিলে 2021 চনৰ আগতে লোৱা মাইক্ৰ' ফাইনেন্স ঋণৰ বাহিৰে আত্মসহায়ক গোট, ALF বেংক বা আন কোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা লোৱা যিকোনো ঋণ পৰিশোধ কৰা হোৱা নাই নেকি, এই প্ৰশ্নটোৱে সকলোকে খেলিমেলি কৰে। মাইক্ৰ' ফাইনেন্সৰ ঋণ যদি আপুনি 2021 চনৰ আগত লৈছিলে তেতিয়াহ'লে সেই ঋণটো আপুনি ইয়াত সেই ঋণৰ কথা চিন্তা কৰিব নালাগে, সেই ঋণটো যদি আপুনি ধাৰ মাৰিবলৈও আছে তেতিয়াহ'লে সেই কথাটো ইয়াত গুৰুত্বপূৰ্ণ নহয়। মাত্ৰ তাৰ পাছত যদি আপোনালোকে আত্মসহায়ক গোট, ALF বেংক বা আন কোনো বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ গ্ৰহণ কৰিছে কিন্তু পৰিশোধ কৰা হোৱা নাই সেই কথাটো আপোনালোকে মন কৰিব, মানে পৰিশোধ যদি কৰি আছে তেতিয়াহ'লে একো সমস্যা নহয়, যদি পৰিশোধ কৰা নাই মানে আপোনালোক যদি ডিফল্টাৰ হৈছে তেতিয়াহ'লেহে কি কৰিব লাগিব আপোনালোকে ইয়াত উল্লেখ কৰিব লাগিব। এতিয়া আপোনালোকে পৰিশোধ কৰা নাই নেকি, তেতিয়া আপোনালোকে কি লিখিব, পৰিশোধ কৰা নাই নেকি, হয় তেতিয়া হয়ত লিখিব যদি পৰিশোধ কৰা নাই, যদি পৰিশোধ কৰি আছে বা আপোনালোকৰ ঋণ নাই তেতিয়াহ'লে আপোনালোকে নহয়ত লিখিব। নেক্সট হ'ল পুঁজিৰ দ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ, পুঁজিৰ দ্বাৰা আপুনি কি অৰ্থনৈতিক কাৰ্যকলাপ কৰিব, মানে ইকনমিক এক্টিভিটি আপোনাৰ কি হ'ব, পুঁজিৰ দ্বাৰা এতিয়া আপুনি কি ব্যৱসায় কৰিব, ব্যৱসায়সমূহ ইতিমধ্যে ইয়াত দিয়া হৈছে, এইখিনি চাওক ব্যৱসায় ইয়াত ধেৰ আছে, দুগ্ধজাত সামগ্ৰী ব্যৱসায়, ছাগলী পালন, গাহৰি পালন, ঘৰুৱাভাৱে পশুপালন, ব্ৰইলাৰ পালন এটচেট্ৰা, ইয়াত যথেষ্ট সংখ্যক ব্যৱসায় কথা উল্লেখ কৰিছে, গতিকে আপোনালোকে ইয়াৰে যিকোনো এটা ব্যৱসায় নিৰ্বাচন কৰি যিটো কাম আপুনি ধুনীয়াকৈ কৰিব পাৰিব আপোনাৰ পৰিৱেশটো চাই ল'ব, আপুনি কি ব্যৱসায় কৰিব পাৰিব, যিকোনো এটা ব্যৱসায় আপোনালোকে উল্লেখ নকৰিব, মানে যিটোত আপোনাৰ দক্ষতা আছে বুলি আপুনি নিজেই ভাবে
সেই ব্যৱসায়টো আপোনালোকে ইয়াত উল্লেখ কৰিব। গতিকে এইখনৰ পৰা ব্যৱসায়টো ছিলেক্ট কৰি ল'ব। ছিলেক্ট কৰি পেলাই আপোনালোকে ব্যৱসায়টো উল্লেখ কৰিব, ইয়াত আপোনালোকে লিখি দিব তাৰমানে আপোনালোকে কি ব্যৱসায় কৰিব। ধৰি লওক আপোনালোকে হাঁহ কুকুৰা পালন কৰিব, তেতিয়া ইয়াত হাঁহ কুকুৰা লিখিব, তেনেকৈ আপোনালোকে যি ব্যৱসায় পালন কৰে। নেক্সট আহিলে ডিক্লাৰেশ্যন মানে ঘোষণা, ঘোষণা পত্ৰখন চাওক। ঘোষণা পত্ৰখন বিশেষকৈ গুৰুত্বপূৰ্ণ। এতিয়া চাওক, মই শ্ৰীমতী মানে আপুনি আপোনাৰ নাম দিব। ইয়াৰ দ্বাৰা ঘোষণা কৰিছোঁ যে ওপৰত প্ৰদান কৰা তথ্যসমূহ মোৰ জ্ঞান আৰু বিশ্বাস অনুসৰি সত্য। গতিকে এইটো আপোনালোকে দিলে ইয়াত পিতৃ, স্বামী বা পিতৃ আপুনি যাৰ নাম দিব লাগে দিব। ঘোষণা পত্ৰত আৰু এটা আছে চাওক, মই ঘোষণা কৰিছোঁ যে চৰকাৰৰ পৰা লাভ কৰা পুঁজি মই দাখিল কৰা ব্যৱসায়িক পৰিকল্পনা অনুসৰি ব্যৱহাৰ কৰিম। যিটো পইচা আপোনালোকক চৰকাৰে দিব, যিটো উদ্দেশ্যত দিব, সেই উদ্দেশ্যত যাতে আপোনালোকে কামখিনি কৰিব পাৰে, সেইটো কথা আপোনালোকে কিন্তু মনত ৰাখিব। নেক্সট আহিলে, মই ঘোষণা কৰিছোঁ যে ওপৰৰ যিকোনো তথ্য ভুল প্ৰমাণিত হ'লে চৰকাৰৰ পৰা লাভ কৰা পুঁজি ঘূৰাই দিয়াৰ বাবে মই দায়বদ্ধ হৈ থাকিম। গতিকে এইখিনি হ'ল ঘোষণা পত্ৰৰ বিষয়বস্তু। এতিয়া ইয়াত চাওক, ইয়াত তাৰিখ দিব আপোনালোকে, ইয়াত প্লেচ দিব, যি তাৰিখত আপোনালোকে এই ফৰ্মখন জমা দিব সেইদিনাৰ তাৰিখটো দিলে বেছি ভাল হয়। নেক্সট আহিলে নাম লিখিব, আবেদনকাৰী স্বাক্ষৰ, ইয়াত আপোনালোকে নাম, নিজৰ নাম লিখিব, ঠিক আছে। এইখন হ'ল ডিক্লাৰেশ্যন। নেক্সট আহিলে সংকল্প পত্ৰ, সংকল্প পত্ৰকেইখন আপোনালোকে চাওক। সংকল্প পত্ৰ ওৱান, ইয়াত ইয়াৰ দ্বাৰা মই শ্ৰীমতী আপোনাৰ নিজৰ নাম লিখিব, তাৰপিছতে পিতা স্বামীৰ নাম লিখিব, নেক্সট বয়সটো আপোনাৰ কিমান সেইটো উল্লেখ কৰিব। নেক্সট আহিলে আত্মসহায়ক গোটটোৰ আপোনালোকৰ নাম, কোনটো আত্মসহায়ক গোটৰ আপুনি সদস্যা, ইয়াত সেইটো উল্লেখ কৰিব। মোৰ MIS কোড বুলি আছে, কিন্তু ইংৰাজীৰ যিখন সংকল্প পত্ৰ সেইখন যদি চাই তাত দেখিব যে মোৰ MIS কোড নহয়, SSG2 MIS কোড, গতিকে এইটো আপোনালোকে ভুল নকৰিব। আপোনালোকৰ আত্মসহায়ক গোটৰ সদস্যা হিচাপে যিহেতু এটা MIS কোড থাকে, সেই কোডটো ইয়াত দিবলৈ কোৱা নাই। SSG যিটো কোড, সেই কোডটো দিবলৈ কৈছে। গতিকে ইয়াত আপোনালোকে SSG কোডটো দিব, মানে ফৰ্মখন প্ৰথম ফিল আপ কৰোঁতে যিটো MIS কোড দিছে সেই একেটা MIS কোড আপোনালোকে ইয়াত দিব লাগিব। এতিয়া মই দৃঢ়তাৰে আৰু শুদ্ধ অন্তৰেৰে ঘোষণা কৰোঁ যে মই এগৰাকী কন্যা সন্তানৰ মাতৃ, সেয়ে মই কন্যা সন্তানৰ শিক্ষাৰ প্ৰয়োজনীয়তা সম্পৰ্কে অৱগত। মোৰ কন্যাৰ ইতিমধ্যে অংগনবাদী কেন্দ্ৰ বিদ্যালয়ত নামভৰ্তি হৈছে আৰু তাইৰ শিক্ষাৰ প্ৰতি মই যত্ন ল'ম। আৰু মোৰ কন্যা সন্তান বৰ্তমান বিদ্যালয়ত নামভৰ্তিৰ বয়স হোৱা নাই। মোৰ কন্যা সন্তান 3 বছৰ বয়স হ'লে তাইক মই অংগনবাদী কেন্দ্ৰ বা বিদ্যালয়ত নামভৰ্তি কৰি তাইৰ শিক্ষাৰ বাবে প্ৰচেষ্টা চলাম। অথবা ভৱিষ্যতে মোৰ কন্যা সন্তান জন্ম হ'লে 3 বছৰ বয়সত তাইক মই অংগনবাদী কেন্দ্ৰ বিদ্যালয়ত নামভৰ্তি কৰি তাইৰ শিক্ষাৰ বাবে প্ৰচেষ্টা চলাম। মই ঘোষণা কৰোঁ যে ওপৰত উল্লিখিত যিকোনো তথ্য ভুল বুলি প্ৰমাণিত হ'লে চৰকাৰৰ পৰা লাভ কৰা ধন মই উভতাই দিয়াৰ বাবে দায়বদ্ধ। এতিয়া এই সংকল্প পত্ৰখন কোনে কোনে দিব, সেইটো এটা গুৰুত্বপূৰ্ণ যিহেতু প্ৰশ্ন সকলোৰে মনত আহিব। সংকল্প পত্ৰখন আপোনালোকে সেইসকলে দিব যিসকলৰ কন্যা সন্তান আছে, মানে যিসকলে কন্যা সন্তানৰ ইতিমধ্যে জন্ম হৈছে কিন্তু এতিয়ালৈকে ধৰি লওক 3 বছৰ হোৱা নাই, স্কুলত দিয়া নাই, তেওঁলোকে দিব পাৰে। যিসকলৰ 3-14 বছৰৰ ভিতৰত কন্যা সন্তান আছে তেওঁলোকে দিব পাৰে। আৰু যিসকল বিয়াই হোৱা নাই তেওঁলোকৰ বাবে এইখনৰ প্ৰয়োজন নাই। যিসকল ইতিমধ্যে বয়সস্থ তেওঁলোকেও এই সংকল্প পত্ৰত চহী নকৰিলেও হ'ব। ইয়াত আবেদনকাৰী স্বাক্ষৰ দেখিছে। নেক্সট আহিলে সংকল্প পত্ৰ টু, টুখন চাওক। ইয়াৰ দ্বাৰা মই শ্ৰীমতী একেই ইয়াত আপোনালোকৰ নাম দিব, পিতা স্বামীৰ নাম দিব, বয়স দিব আৰু আত্মসহায়ক গোটৰ নাম লিখিব আৰু মোৰ MIS কোড মানে SSG2 MIS কোড ভৰাব। এতিয়া চাওক ইয়াত কি কৈছে, মই এগৰাকী সাধাৰণ শ্ৰেণী অন্যান্য পিছপৰা শ্ৰেণীৰ অন্তৰ্গত মহিলা, মই মোৰ সন্তানৰ সংখ্যা 3টাতকৈ বৃদ্ধি হ'বলৈ নিদিয়াৰ সংকল্প গ্ৰহণ কৰিছোঁ। যদি ইতিমধ্যে মোৰ 3টা সন্তান জন্ম হোৱা নাই তেন্তে মই মোৰ সন্তানৰ সংখ্যা 2টাতে সীমিত ৰাখিবলৈ প্ৰচেষ্টা কৰিম। এই ক্ষেত্ৰত মোৰ স্বামীৰ সন্মতি আছে। অথবা মই এগৰাকী অনুসূচিত জাতি, অনুসূচিত জনজাতি, মৰাণ সম্প্ৰদায়, মটক সম্প্ৰদায়, চাহ জনজাতিৰ অন্তৰ্গত মহিলা, ইতিমধ্যে মোৰ 4টা সন্তান জন্ম হোৱা নাই তেন্তে মই মোৰ সন্তানৰ সংখ্যা 3টাতে সীমিত ৰাখিবলৈ প্ৰচেষ্টা কৰিম। এই ক্ষেত্ৰত মোৰ স্বামীৰ সন্মতি আছে। দুয়োটা আপোনালোকে ভালকৈ পঢ়ি চাব, যদি আপোনালোক এইটো গাইডলাইনছৰ ভিতৰত পৰিছে তেতিয়াহ'লে আপোনালোকে তলত চহী কৰিব। যদি আপোনালোকক এইখিনিৰ ভিতৰত পৰা নাই তেতিয়াহ'লে আপোনালোকে চহী ইয়াত নকৰিলেও হ'ব। মানে এইখিনি কথাৰ আপোনালোকৰ ক্ষেত্ৰত প্ৰযোজ্য হয় নহয় সেইটো আপোনালোকে চাই ল'ব। নেক্সট আহিলে মই ঘোষণা কৰোঁ যে ওপৰত উল্লিখিত যিকোনো তথ্য ভুল বুলি প্ৰমাণিত হ'লে চৰকাৰৰ পৰা লাভ কৰা ধন উভতাই দিয়াৰ বাবে মই দায়বদ্ধ হ'ম। মোৰ উপস্থিতিত আবেদনকাৰীয়ে, তাৰপিছত আপোনালোকে ইয়াত তাৰিখ দিব, এইটো তাৰিখে দেখিছেই, তাৰিখটো লিখা আছে, সত্য ঘোষণা কৰি স্বাক্ষৰ কৰিলে,
এতিয়া মোৰ উপস্থিতিত আবেদনকাৰীয়ে সাক্ষী স্বাক্ষৰ এতিয়া আপোনালোকে এইখিনি মোৰ উপস্থিতিত আবেদনকাৰীয়ে এতিয়া আবেদনকাৰী আপোনালোকে নামটো এইখিনিত ভৰাই দিব পাৰে তাৰিখটোৰ লগতে ভৰাব পাৰে সত্য ঘোষণা কৰি স্বাক্ষৰ কৰিলে ইয়াত চাওক সাক্ষী স্বাক্ষৰ এতিয়া স্বাক্ষৰটো কোনে দিব সেইটো আপোনালোকে মন কৰিব যিহেতু আত্মসহায়ক গোটটোৰ যিগৰাকী সভানেত্ৰী বা সম্পাদিকা তেখেতে ইয়াত স্বাক্ষৰ দিব আৰু যদি আপুনি ALFৰ কিবা দায়িত্বত আছে স্বাক্ষৰ কৰিব আৰু স্বাক্ষৰ কৰোঁতে সাধাৰণতে কি হয় ব্যক্তিগতভাৱে আমি যেতিয়া স্বাক্ষৰ কৰোঁ তেতিয়া কোনো ধৰণৰ ইয়াত আমি চিল বা মোহৰ মাৰিব নালাগে কিন্তু যেতিয়া আমি এটা সংগঠনৰ পৰা স্বাক্ষৰ কৰোঁ তেতিয়া কিন্তু ইয়াত চিলটো মাৰিবই লাগে গতিকে সেইটো কাম আপোনালোকে ইয়াত কৰি থ'ব পাৰে নেক্সট আহিলে আবেদনকাৰী স্বাক্ষৰ ইয়াত আবেদনকাৰীয়ে স্বাক্ষৰ কৰিব আঁচনিখনৰ লক্ষ্য আৰু উদ্দেশ্য সেইখিনি ইতিমধ্যে আপোনালোকৰ ফৰ্মখনতে উল্লেখ আছে গতিকে আপোনালোকে ফৰ্মখন ধুনীয়াকৈ পঢ়িব পৰ্যায়ক্ৰমিক কেনেকৈ এই আঁচনিখন ৰূপায়ণ কৰা হ'ব সেইখিনি কথাও আপোনালোকৰ ফৰ্মত আছে গতিকে আপোনালোকে এইখিনি ধুনীয়াকৈ চাই ল'ব বিজনেছ প্লেন সম্পৰ্কত আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম যদি আপোনালোকে ফৰ্মসমূহ ইতিমধ্যে লাভ কৰিছে তেতিয়াহ'লে ফৰ্মসমূহ ধুনীয়াকৈ পূৰাওক যাতে হোৱাইটেনাৰ ব্যৱহাৰ নকৰাকৈ আপোনালোকে ফৰ্মসমূহ জমা দিব পাৰে কটা কুটাও নকৰিব ধুনীয়া আখৰেৰে স্পষ্টকৈ সকলো তথ্য দিবলৈ চেষ্টা কৰিব ফৰ্মসমূহ জমা দিয়াৰ তাৰিখ 8 মাৰ্চ বুলি ইতিমধ্যে কোৱা হৈছে গতিকে আপোনালোকে যদি ফৰ্মসমূহ পাইছে তেতিয়াহ'লে সোনকালে ফৰ্মসমূহ ফিল আপ কৰক পৰৱৰ্তী পৰ্যায়ত আমি বিজনেছ প্লেন সম্পৰ্কে আলোচনা কৰিম আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আলোচনা কৰিলোঁ যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ ইমানেই ধন্যবাদ